নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই কণমানি ফুলনিৰ পৰা পুনৰ এটি নতুন ব্লগ লৈ আপোনালোকৰ ওচৰত আহিছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালেই আছে। বন্ধু বান্ধৱীসকল, আহকচোন আজি মই কণমানি ফুলনি মোৰ কণমানি কণমানি এয়া পিটুনিয়া কেইটামান দেখাওঁ। এয়া চাওকচোন, এজোপা মোৰ হোৱাইট কালাৰৰ পিটুনিয়া। পিটুনিয়া লগাওঁতে ৱেল্ডিং চইলত লগাব লাগে যাতে পানী মানে ৰখি নাথাকে। ইয়াৰ মাটিটো শুকালেহে পানী দিব লাগে, ইয়াৰ যে মাটিটো শুকালে পানী দিব লাগে, আৰু এই ফুলটো যে ৰ'দ পৰা জেগাত ৰাখিব লাগে। যদি আমি এইটো পিটুনিয়া ফুলজোপা ৰ'দ পৰা জেগাত নাৰাখোঁ, তেতিয়াহ'লে আমি ভালদৰে ইয়াৰ পৰা ফুল ল'ব নোৱাৰিম। সেইকাৰণে লক্ষ্য কৰিব লাগে যাতে পিটুনিয়াবিলাক আমি যেতিয়া লগাওঁ তেতিয়া ৰ'দ পৰা ঠাইত লগাব লাগে। এয়া চাওকচোন মোৰ ভিন্ন কালাৰৰ পিটুনিয়া। এয়া চাওক, এজোপা পিটুনিয়াত মই অকণমান হালধি ছটিয়াই থৈছোঁ। চাওকচোন অকণমান বেয়া হৈ যোৱাৰ নিচিনা হৈছে, সেইকাৰণে মই অকণমান হালধি ছটিয়াই থৈছোঁ। এয়া চাওকচোন, আৰু আপোনালোকে যদি ভাবে যে পিটুনিয়াজোপাত সাৰ কেনে, মই কিন্তু পিটুনিয়াত পনীয় সাৰহে দিওঁ, মানে মই গোবৰ আৰু অকণমান নিম খুলি লৈ 12 ঘণ্টা মই ভিজাই ৰাখোঁ। তাৰ পাছত মই 1 লিটাৰ যদি গোবৰৰ পানী মই কৰোঁ, তেতিয়া মই তাত 2 লিটাৰ পানী মিক্স কৰি মই অলপ অলপকৈ তাপটোৰ অনুসৰি আৰু অলপ অলপকৈ ইয়াত মই লিকুইড সাৰ দিওঁ। এইজোপা পিটুনিয়া চাওকচোন, পিটুনিয়াবিলাক দেখিবলৈ বহুত ধুনীয়া লাগে নহয়নে? এজোপা হোৱাইট পিটুনিয়া এয়া চাওক, মই এনেদৰেই লগাই ৰাখিছোঁ পিটুনিয়াবিলাক। আৰু মোৰ এই পিটুনিয়াবিলাকে চালে কেতিয়াবা মন চন বেয়া লাগি থাকিলে পিটুনিয়া কেইজোপা চালেও মনটো বহুত ভাল লাগি যায়। বন্ধু বান্ধৱীসকল, আপোনালোকে আপোনালোকৰ বাগানত পিটুনিয়া লগাইছেনে? লগাব দেই, দেখিবলৈ বৰ ভাল লাগে পিটুনিয়াবিলাক। এয়া মোৰ পিটুনিয়া এইকেইজোপা, আৰু এইজোপা চাওক, এইকেইজোপা পিটুনিয়া এতিয়াও ফুলা নাই, এয়া সৰু হৈ আছে। মই এইটো কাৰ্টুনতে 4 জোপা পিটুনিয়া পুলি এনেদৰে লগাই থৈছোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে বাৰু মোৰ ব্লগবোৰ চাই কিয় আঁতৰি যায়, কিয় ছাবস্ক্ৰাইব নকৰে? কৰিবচোন মোৰ ব্লগবিলাক, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আপোনালোকৰ আশীৰ্বাদ পালে মই হয়তো আৰু নতুন নতুন ব্লগ লৈ আপোনালোকৰ ওচৰলৈ আহিবলৈ উৎসাহ দিব মোক। আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। বন্ধু বান্ধৱীসকল, পিটুনিয়া বিষয়ে আৰুনো কি ক'ম, এইখিনিকে ক'লোঁ। অ' চাওকচোন, এইজোপা মই লক্ষ্যই কৰা নাছিলোঁ, ইয়াৰ গুটি ধৰি গৈছে। ৰ'বক, এইজোপা এনেদৰে কাটি দিওঁ। এয়া চাওক, যদি এনেদৰে গুটি ধৰাৰ পিছত আমি কাটি দিওঁ, তেতিয়াহ'লে আকৌ পোখা মেলিব নহয় জানো? এনেদৰে এইটো এটা, এয়া এনেদৰে কাটি দিব, তেতিয়া আকৌ নতুনকৈ পোখা মেলিব, ভৰ্তি হৈ যাব ন, পোখা মেলি ভালদৰে কলি মেলিব। বন্ধু বান্ধৱীসকল, মোৰ মানিজনী, মানি অ' মা মা, এই মোৰ মানিজনীয়ে মনটো আজি মাৰি আছে, ঠাণ্ডা বতৰৰ কাৰণে নেকি? বাৰু ঠিক আছে। বন্ধু বান্ধৱীসকল, মোৰ ব্লগবোৰ চাই যদি আপোনালোকে ভাল পাইছে, লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। আশা কৰোঁ আপোনালোকে মোক মনত উৎসাহ উদ্দীপনা যোগাব। আপোনালোকৰ এটা এটা ছাবস্ক্ৰাইব আৰু লাইকে মোৰ মনটো বহুত উৎফুল্লিত কৰে। মই ভাবি থাকোঁ আপোনালোকৰ ওচৰলৈ আকৌ মই কেনেকৈ নতুন ব্লগ আনিব পাৰোঁ। বন্ধু বান্ধৱীসকল, মই যেতিয়া ইয়াত লিকুইড ফাৰ্টিলাইজাৰ ঢালি দিম, তেতিয়া মই আকৌ পুনৰ আপোনালোকৰ ওচৰত পিটুনিয়া কেইজোপা দেখুৱাম। আপোনালোকে চাব দেই। আজিলৈ আৰু বেছি দীঘলীয়া নকৰোঁ মোৰ ব্লগটো। আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, বহুত আশা ৰাখিছোঁ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।